এখন চিকিৎসালয় সকলো আছে, ডাক্তৰ আৰু নাৰ্ছে নাই। বজালীৰ বনগাঁও প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ পয়া লগা অৱস্থা। 1,20,00,000 টকা নিৰ্মাণ সাপেক্ষে 2016 চনত এক নিৰ্মাণ কাৰ্য শেষ হোৱা এইখন চিকিৎসালয়ত সকলো ব্যৱস্থা থকা স্বত্তেও আজিলৈ নিযুক্তি নহ'ল ডাক্তৰ নাৰ্ছৰ। বনগাঁও, ৰামপুৰ, মণিপুৰ, কাছকুৰি, মাগুৰি, বুঢ়াপিঠা, বাগনা, পানৰাকে ধৰি প্ৰায় 10খন গাঁৱক আগুৰা এইখন চিকিৎসালয়তে ডাক্তৰ নাৰ্ছৰ অভাৱত গাঁওসমূহৰ ৰাইজ বাট কৰি বাই 12-13 কিলোমিটাৰ দূৰৰ চিকিৎসালয়লৈ যাব লগা হয়। ভূত বাংলাত পৰিণত হ'ব লগা এইখন চিকিৎসালয়ক বনগাঁও গাঁও উন্নয়ন সমিতিৰ সদস্য দীৰ্ঘদিনৰ পৰাই বিনা বেতনে চোৱা চিতা কৰি আছে। স্থানীয় বিধায়ক তথা বিভাগীয় কৰ্তৃপক্ষ আজিলৈ কোনো পদক্ষেপ হাতত নোলোৱাত স্থানীয় ৰাইজ ক্ষুব্ধ হৈ পৰে। এতিয়া মাত্ৰ প্ৰশ্ন চকু পৰিবনে এইখন চিকিৎসালয়ত চিকিৎসা ক্ষেত্ৰত আমূল পৰিৱৰ্তন আনিব খোজা চিকিৎসা মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। 90% আমাৰ গাঁওবিলাকৰ খেতিৰ লগত জড়িত, আৰু আজিৰ পৰা 2016 চনত প্ৰত্যেকগৰাকী গাঁৱৰ মানুহৰ মুখত হাঁহি বিৰিঙিছিল যে আমাৰ এখন ইয়াত হস্পিটেল হ'ব, আৰু গাঁওবিলাকৰ এইকাৰণে মুখত হাঁহি বিৰিঙিছিল যে আমাৰ 15-16 কিলোমিটাৰ পাঠশালালৈ গৈ সাধাৰণ এটা বেমাৰ হ'লেও দৌৰি যাব লগা হয়, বাট পথৰ অৱস্থাও বেয়া। গতিকে 16 চনত যি মুখত হাঁহি বিৰিঙিছিল, আজি লাহে লাহে আমাৰ এই গাঁওবিলাকত সেই হাঁহি যেন নোহোৱা হৈ গ'ল, ম্লান হৈ গ'ল। মানে কি, আমি যি আশা কৰিছিলোঁ এই চিকিৎসালয়খনৰ পৰা, সেই চিকিৎসা মানে কি আজিলৈকে কোনো ডক্টৰ বা নাৰ্ছৰ সুবিধা নাই। বাকী গোটেইখিনি সুবিধা আমাৰ এই হস্পিটেলখনত দেখা গৈছে, কেৱল অসুবিধা হৈছে চিকিৎসক বা নাৰ্ছৰ। গতিকে আমি বনগাঁওবাসী ৰাইজে ৰাজ্য চৰকাৰৰ ওচৰত, স্বাস্থ্য বিভাগৰ ওচৰত কাতৰভাৱে অনুৰোধ কৰিছোঁ, তেওঁলোকে অতি সোনকালে চিকিৎসক বা নাৰ্ছৰ ব্যৱস্থা কৰক, নহ'লে আমি এই বনগাঁওবাসী ৰাইজে অতি সোনকালে পদ অৱৰোধকে ধৰি বিভিন্ন ধৰণৰ আমি প্ৰতিবাদী। পাঠালৰ পৰা সঞ্জীৱ কলিতা, ৰিপৰ্ট নিউজ 30 অসম।